এইটো হ'ল চাদৰৰ আচলটো, এনেকৈ হেভিকৈ আছে, ডাঙৰ ডাঙৰকৈ হিংখা বুটা আছে, চিলভাৰ গুণা আৰু ৰাণী কালাৰ সূতাৰে কাম কৰা আছে। গুণাৰ কোৱালিটি ভাল পাব। আৰু এইটো ডাই টচ হয়, ডাই মিক্স টচ হয়, এইটো মিক্স টচত ডাই কৰা আছে এইটো কালাৰ। আৰু এইটো ব্লেকিছ টাইপৰ কালাৰ হ'ব, পিংক কালাৰ, বেল ব্লেকিছ টাইপৰ অকণমান তেনেকুৱা ধৰণৰ হ'ব। আৰু এইটো মেখেলাৰ আগটো হ'ব, ছাইড পাৰিবিলাক এনেকুৱাই পাব, মেখেলাৰ আগত যেনেকুৱা লাইন লাইন কৰি আছে যে তেনেকুৱাই ছাইড পাৰি হ'ব। আৰু মেখেলা আৰু ব্লাউজ পিচ শকত মানুহে ধুনীয়াকৈ ল'ব পাৰিব, আহল বহল হয়। আৰু 3200 ল'ব পাৰিব। আৰু ব্লাউজ পিচ হ'ব ধুনীয়াকৈ আহল বহল চাদৰ হ'ব, ডাই কৰা মিক্সটচ হয়, 3200 আপোনালোকে ল'ব পাৰিব। আৰু অল আসামত শ্বিপিং ফ্ৰী হ'ব। আৰু অসমৰ যদি বাহিৰৰ কোনোবাই লয় তেতিয়াহ'লে 120 ৰুপিজ শ্বিপিং চাৰ্জ পে' কৰি ল'ব লাগিব। আৰু এইটো ব্লাউজ পিচ হয়।